আমি মাগুৰি বিলৰ পৰা বাহিৰে বাহিৰে আহিলোঁ বাৰেকুৰি গাঁৱলৈ। এই গাঁওখন হলৌ বান্দৰৰ কাৰণে বিখ্যাত। আমি এঘৰ বিশেষ মানুহৰ ঘৰতে ৰৈছোঁ, কিয়নো ইয়াত প্ৰত্যেকৰ ঘৰে ঘৰে হলৌ বান্দৰ আহে। আমি ভিতৰলৈ যাওঁ, ইয়াৰ পিছত হলৌ বান্দৰৰ লগত যিখিনি অভিজ্ঞতা আছে আপোনালোকৰ লগত আমি শ্বেয়াৰ কৰিম। ৰবা, তোমালোকে দিয়া এটা কৰি লওঁ। ই মানে লিডাৰ তাৰমানে পৰিয়ালটো মুৰব্বী। মাহী আৰু অকণ বাওঁফালে আহি যোৱা, নহ'লে আৰু অকণ বাওঁফালে যোৱা। আহিছে, ইটো আহিছে, ইটো আহিছে, এইটো ডাঙৰটোৱে আহিছে। ইয়াৰ সাহস বেছি অকণ। মই কৰি আছো। ই ওপৰৰ পৰা চুচু কৰি আছে, বদমাছ। সেইটো দিগদাৰ হৈ যাব, কলৰ ফ্লেভাৰ আহি যাব। ডাঙৰটো কৰিছে, অ আহিছে, ওচৰলৈ যা। বাই বাই। মাগুৰি বিলত মাছ চালো, পৰিভ্ৰমী চৰাই চালো। এতিয়া আমি আহিছোঁ বাৰেকুৰি গাঁৱত। ইয়াত হলৌ বান্দৰ বিখ্যাত, প্ৰত্যেকৰ ঘৰে ঘৰে হলৌ বান্দৰ আছে। আমি ইয়ালৈ আহি নিজ হাতে কল দিছোঁ, মানে এটা অদ্ভুত অভিজ্ঞতা। আমি পূৰ্বপুৰুষক চাবৰ কাৰণে এখেতসকলক ইমান দূৰ বাট বাৰেকুৰি গাঁৱলৈ আহিছোঁ হলৌ বান্দৰৰ কাৰণে। এখন তেওঁলোকে আইনা বান্ধি ৰাখিছে ইয়াতে, ইয়াতে হলৌ বান্দৰে আহি পেলাই তাহাঁতৰ মুখখন চাই, এয়া চাওক, ই ৰৈ আছে। এতিয়া এই তাৰ আইনাত মুখ চাব ৰৈ আছে সদায়, তাৰে বোলে আইনাত মুখ চোৱাৰ খুব চখ। ই ওপৰৰ পৰা নামি আহি বেকাতৰাকে মুখখন তাৰ আইনাত চালে, আকৌ ওপৰলৈ উঠি গুচি গ'ল। ইণ্টাৰেষ্টিং কি, ইয়াত মতাকেইটাইহে আইনা চায়, কিন্তু মাইকীকেইজনী আইনা নাচায়। লাগে সদায় এইটো আহে, সদায় ভালে লাগে। নাই অহা, আজি নাহিলে বেয়া লাগে, আহিলে ভাল লাগে। কলকিতা থৈ দিওঁ যে, থৈ দিয়ে সদায়, কিনি আনে, কিনি আনে সদায়, কিনি আনো, ঘৰো থাকে, নিজে নাখাই থৈ দিওঁ। নিজৰ ঘৰ মানে বাৰীৰ যিখিনি কল থৈ দিয়া, সিহঁতৰ কাৰণে একোতো অন্যায় নকৰে, অকল কল খোৱাৰ বাহিৰে। কমলা ছিঙিলে, কমলা ছিজনৰ কমলা ছিঙিলে। আপোনাৰ কমলা বাগান আছে? আছিলে, একে মৰিলে গছ দুই আছিলে। আৰু আপোনাৰ ইহঁতৰ পোৱালিবোৰ হয় ক'ত, মানে ইয়াৰ গছৰ ওপৰতে হয়? আপোনালোকৰ চৌহদবিলাকতে হয়? এই অকণমানি এটা দেখিলোঁ, মাকে কোলাত লৈ, নহয় মানে এতিয়া মানে সংখ্যা বাঢ়িছে নে নাই হলৌ বান্দৰ? অঁ, কাৰেণ্টত লাগি মৰি যায়। তেওঁলোকে চব খায় তাৰমানে, এই ঘাঁহৰ এই যিবিলাক আপোনাৰ বাম্বু আছে, বাঁহৰ কোমল অংশবিলাক বা আপোনাৰ হেৰিবিলাক, যেনে মকৰা চকৰাবিলাক, ইনচেক্টছ খায়। চৰাই কণীৰ পোৱা যিটো কণী, কি বুলি, কণী, কণী, চৰাই কণীও খায়। কল ফল মূল সেইবিলাকতো খায়, অকল মানে ফল মূলেই নাখায় তাৰমানে।
আপনা লোকেও কিবা কৰি আছে হলো মানে হলো মানে হলো বান্দৰখিনি পৰ তেওঁকে কিবা প্ৰজেক্ট মানে কি এজৰ সিডুল 1 স্পেসিছ হয় হ্যাঁ সিডুল 1 স্পেসিছ আমিও ভাবো যে লোকৰ জি সহযোগত যে সংৰক্ষণ কৰিব লাগে আৰু সংৰক্ষণটো গাঁওখনৰ যথেষ্ট মানে হেৰি আছে এই ক্ষেত্ৰত মানে ভূমিকা আছে যথেষ্ট ভূমিকা আছে মানে তেওঁলোকে ৰাখিছে আৰু প্ৰত্যেকৰ ঘৰে ঘৰে প্ৰত্যেকৰ ঘৰে ঘৰে প্ৰত্যেক ঘৰে ঘৰে আপোনাৰ যায় ফলমূলিয়ে বা তেনেকে তেওঁলোকে পালন হেৰি কৰি আছে মই হলো বান্দৰৰ ভিডিঅ' কৰিবলৈ বাৰেকুৰি গাঁৱলৈ আহি অলিভ মৰাণৰ ঘৰলৈ আহিলোঁ কিয়নো ইয়াত হলো বান্দৰ সকলোৰে ঘৰে ঘৰে থাকে কিন্তু এখেতক লৈ মোৰ এইটো দ্বিতীয় ভিডিঅ' কৰিলোঁ এইকাৰণে এখেত চাহ ব্যৱসায়ী মানে চাহ ব্যৱসায়ী নহয় চাহ খেতিয়ক হয়নে অকল চাহ খেতিয়কে নহয় চাওক হাতত তেখেতৰ এয়া ঔটেঙা মোৰ কাৰণে ৰবাব টেঙা বান্ধি দিছে এইফালে কমলা বাগান আছে মানে এখন বৃহৎ বাগান এই গছবোৰ কি হয় আপোনাৰ কিমান কিমান বিঘা মাটি আছে দহ বিঘা আৰু বাহিৰতো আছে আপোনাৰ ইমান ভাল লাগিছে নহয় আহি হলো বান্দৰৰ লগত মোৰ এখেতৰ বাগিচাখন মোৰ বিৰাট পচন্দ লাগিছে ইয়াৰ এটা ঔটেঙা মই গুৱাহাটীলৈকো নিম কিয়নো এখেতৰ ইয়াৰ বাৰেকুৰি গাঁৱৰ ঔটেঙা খামগৈ মই গুৱাহাটীৰ জু তিনিআলিত তাততো আমি বকুৰ ফালে পাওঁ সোণাপুৰৰ পৰা আহে তাৰপিছত ৰবাব টেঙা লৈ যাম যি হয় হ'ব আৰু ট্ৰেইনতে যাম লৈ যাম বাকী আপোনাৰো মানে অৱদান যথেষ্ট হলো বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত কওকচোন আপোনাৰ পৰা অকণ শুনো যিহেতু মই হলো বান্দৰক লৈ ভিডিঅ' কৰিব আহিছোঁ ইয়ালৈ হলো বান্দৰ একচুৱেলি আমাৰ ইয়াত অতীজৰ পৰাই আছে আমাৰ ককাহঁতৰ দিনৰ পৰাই নে তাতকৈ আগৰ পৰাই আছে আগততো ইমান খিয়াল কৰা নাছিলে লক্ষ্য কৰা নাছিলে কিন্তু এই 2001 চনমানৰ পৰা বা 1998 চনমানৰ পৰা মানুহবিলাকে চাহ বাগান পাতিবৰ কাৰণে যিহেতু গছ গছনি কাটিলে গছ গছনি কটাৰ ফলত কি হ'ল সিহঁতৰ খোৱা খাদ্য কিছু অভাৱ অনুভৱ কৰিলে অভাৱ অনুভৱ মানে ডাঙৰ গছ গছনিবোৰ কাটি পেলালে গছ গছনি চাহ বাগান কৰিবৰ কাৰণে কাটি পেলালে গতিকে কি হ'ল এইবিলাকৰ কাৰণে সিহঁতে কি কৰিলে গাঁৱৰ ৰাইজে ভাবি পেলাই কিছুমান বয়োজ্যেষ্ঠ মানুহে চিন্তা কৰি পেলাই দুই এটাকৈ কল দিবলৈ আৰম্ভ কৰিলে দুই এটাকৈ কল দিবলৈ আৰম্ভ কৰাৰ পিছত লাহে লাহে সিহঁতেও কল গ্ৰহণ আহিলে আহিলে তেনেকে কল খাই মেলি মানে এতিয়া প্ৰত্যেকৰ হাতৰ পৰা এতিয়া আপোনাৰ ভয় ভীত নাইকিয়া হ'ল আৰু তাৰপিছত তেনেকে বাকী ফল মূলো বা হেৰিও খায় কিন্তু একেবিধ বস্তু বেছিকে নাখায় কম পৰিমাণে খোৱা সেইটোকে মানে মানুহৰ বাৰীত কমলা হওক বা কমলা খায় নে নাখায় খায় কমলা খায় খায় কিন্তু অনিষ্ট নকৰে বান্দৰ লিখিয়া মানে বন্ধুত্বটো খুব বেছি ইয়াত মানুহৰ লগত বহুত বেছি বন্ধুত্ব আপোনালোকৰ অৱদান আছে কিন্তু এই ক্ষেত্ৰত ভাবিছে যে এইটো বহুত ডাঙৰ কথা নহয় তেওঁলোক লুপ্ত প্ৰায় হৈ গ'লহেঁতেন নহয়নে আপোনালোকে যদি এইখিনি সংৰক্ষণ নকৰিলেহেঁতেন এতিয়া সংখ্যা বাঢ়িছে নে নাই সংখ্যা এনেইতো বাঢ়ি আছে আমাৰ এইটো গ্ৰুপত বাঢ়ি আছে কিন্তু কিছুমান গ্ৰুপত কমি গৈ আছে ইয়াৰ ফিমেলৰ সংখ্যা একদম কম ওলায় কম হেৰি হোৱা দেখা যায় আৰু ফিমেলবিলাক মানে মেলবিলাক ক'লা নেকি গোটেইবোৰ মেলবিলাক ক'লা হয় একচুৱেলি ইয়াৰ জন্মতে বগা হয় তাৰপিছত এক ডেৰ বছৰৰ পৰা ই সাধাৰণতে ক'লা বৰণ হয় তাৰপিছত আকৌ লাহেকৈ ডেৰ বছৰৰ পৰা প্ৰায় মানে ডেকা গাভৰু হোৱালৈকে ই ক'লা থাকে তাৰপিছত ৰং সলায় তাৰপিছত যেতিয়া ই যদি ফিমেল হয় গাভৰু হোৱাৰ পিছত ই লাহেকৈ আকৌ ব্ৰাউন কালাৰ হেৰি মুগা বৰণৰ হৈ যায় মানে ফিমেলবিলাক মেলবিলাক হেৰি কলাই থাকে কলাই থাকে হয় নহ'লে ইয়াক চিনি পাবলৈ অলপ অসুবিধা হয় এটা মানে ভাবা নাছিলো মই ইমান এনেকুৱা সুন্দৰ অভিজ্ঞতা ল'ব আহিম বুলি পেলাই আৰু আপোনালোকৰ মৰাণ জনগোষ্ঠীৰ বহু কিবা জানিবলগীয়া আছে মই কেতিয়াবা আহিম কিয়নো আজিতো খুব কম সময়ৰ কাৰণে আহিছো যিহেতু আমি ডিব্ৰুগড় ঘূৰি যাব লাগিব আপোনাৰ শ্ৰীমতীয়ে মোক বিহুত নিমন্ত্ৰণ দিছে আৰু কিয়নো মই আপাৰ আছামৰ বিহু আজিলৈকে দেখাও নাইকিয়া দেই চাবও লাগে কেতিয়াবা হয় হলো বান্দৰ চাবলৈ আহি পেলাই চাওক লুমা লুমে ৰবাব টেঙা মোৰ জিভাৰ পানী পৰিছে দেখি এতিয়া এওঁলোকে মোক দুটা দিছে ডিব্ৰুগড়ত এটা খাম এটা মই গুৱাহাটীলৈকো লৈ যাম আৰ্নিকাৰ কাৰণে লুমা লুমে লাগিছে
আপোনাক খাই নে নাখায় ইমান টেঙা খোৱা হয় হয় কেবাডালো আছে সোন কেসাই কেসাই ভক্ষণ কৰিব আৰু বাপ টেঙা এয়া চাওক গামোচা কিয় নহ'ল